দূৰণিৰ সৌ উজ্জ্বল তৰাটিয়ে সজীৱ কৰি তুলিলে অতীতৰ সেই মধুৰ স্মৃতিবোৰ। লগতে তোমাক হেৰুৱাৰ ৰস্তুৰে জীপাল সেই অন্ধকাৰ নিশাটি। মুকলি আকাশৰ তলত বহি তোমাৰ কান্ধত মূৰ থৈ চোৱা সৌ তৰাটিয়েও আজিও যেন দুয়োকে লগতে চাব বিচাৰে। ঘূৰি নাহা বুলি জানিও মনটোৱে দেখোন তুমি অহাৰ অপেক্ষাত কোনো দিনেই ভাগৰি পৰা নাই। চকুযোৰ তোমাৰ সেই অভিমানী মুখখনক মোৰ হৃদয়ৰ কেমেৰাত চিৰদিনৰ বাবেই বন্দী কৰি ৰাখিছে। হঠাৎ এজাক বতাহে মোক জোকাৰি গ'ল। ভাৱনাৰ জগতৰো অন্ত পৰিল। আকাশলৈ চালো, তৰাবোৰ দেখোন লুকাই গৈছে। মেঘে বিষাদ হৈ তললৈ নামি আহিছে। বুজিলো, এয়া তোমাৰ চকু। এটি কৃত্ৰিম হাঁহিৰে চকুত এটি আনন্দৰ মুহূৰ্ত, মাথো তোমালৈ বুলি। বতাহজাক শান্ত হ'ল, বৰষুণো নোহোৱা হ'ল। ঘড়ীটোলৈ চালো, 2 বাজিছে। সময় দেখোন আজি ঘূৰাৰ গতি ধৰিছে তোমাৰ ভাৱনাত। খিৰিকীখন জপাই ললো, দুয়োৰে গোপন বাৰ্তালোচনাৰ সময়ো সমাপ্ত। আকৌ এটি নতুন নিশা, এটি মধুৰ ভাৱনাৰ নিশা, তোমাৰ মধুৰ স্মৃতিৰ নিশা। অপেক্ষা মাথো সেই ক্ষণৰ, য'ত তুমি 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 মাথো তুমি।